মেরি আই টমি বনাওতে হাতখন ভাগৰি পৰে তেনে হহজ বুলি ভাবিছ দেউতাক টু এয়া হবি যেন লাগে কিন্তু চহৰৰ প্ৰতিটো পাৰ্টিৰে অৰ্ডাৰ কাৰ ওচৰত তোৰ দাদাৰৰ ওচৰত বিকজ ব্ৰ আই এম ডিফাৰেণ্ট জাষ্ট লাইক ইউ ডিফাৰেণ্ট টক উইংকিজতকৈ ভালদৰে আৰু কোনে বুজি পাব আগবঢ়োৱা হৈছে চকোলাভ ৰিচ চকলেট আৰু স্মুথ কেৰামেল ক্ৰীমৰ অনন্য কম্বৰে প্ৰস্তুত ইণ্ডিয়াৰ প্ৰথম কেৰামেল চুইছ ৰোল ৰেপ্ড ইন চকলেট উইংকিজ চকোলাভ মিঠা অনন্যতাৰে ভৰা